আজি আমাৰ কাৰণে এটা শুভ দিন, কিয়নো আজি বৰদিন 25 ডিচেম্বৰ আৰু আজিৰ তাৰিখত 14টা ট্ৰুথ চিনেমাখনৰ মিউজিক ভিডিঅ' ৰিলিজ কৰা হৈছে ইউটিউবত, লগতে পষ্টাৰ ৰিলিজ কৰা হৈছে বহুতো বিশিষ্ট ব্যক্তিৰ উপস্থিতিত। আৰু এটা দীঘলীয়া বিৰতিৰ পিছত এই গোটেইখিনি পৰিয়ালবৰ্গক লগ পাই সঁচাকৈ ভাল লাগিছে। আশা ৰাখিছোঁ সত্যতা ট্ৰুথে যি পৰিৱৰ্তন অসমীয়া ছবি জগতত আনিবলৈ চেষ্টা কৰিছে, সেই পৰিৱৰ্তনটোৱে সকলোৰে হৃদয়স্পৰ্শ কৰিব। আৰু এটা খুব সততাৰে আৰু সহজ সৰলকৈ ছবি নিৰ্মাণ কৰাৰ যিটো প্ৰচেষ্টা চন্দন তালুকদাৰ লগতে চিটি প্ৰডাকশ্যনৰ, সেই প্ৰচেষ্টাটো যাতে সকলোৱে আগবাঢ়ি লয় তাৰে কামনা কৰিছোঁ। সকলোকে ছবিগৃহত লগ পাম, সত্যতা ট্ৰুথ চিনেমাখন চাবলৈ আহিব। মোৰ লগত আছে উদয়ন, বৰচি, নৱগত দুজন অভিনেতা ৰাকেশ আৰু ভাইটি আছে, বহুতো কলা কুশলী আছে। গতিকে আশা ৰাখিছোঁ যে আপোনালোকে আমাৰ এই প্ৰচেষ্টাটোক আগবাঢ়ি ল'ব, মৰম যাচিব। কীপ ৱাচিং আছামিজ ফিল্মছ এণ্ড জয় টু অসমীয়া চলচ্চিত্ৰ সমাজ।